নমস্কাৰ। প্ৰথমতে ট্ৰেঞ্চলেটৰ্ছ অনুবাদক দ্য ট্ৰেঞ্চলেটৰ্ছ অনুবাদক ফেচবুক পৃষ্ঠা আৰু ৱেবছাইটত আমাৰ অনুষ্ঠান চাই থকা সকলোলৈকে মোৰ ফালৰ পৰা নমস্কাৰ জ্ঞাপন কৰিছোঁ। আজি বিশেষভাৱে আন্তৰ্জাতিক মাতৃভাষা দিৱসৰ দিনটোতে মই অনুবাদ সাহিত্যৰ বিষয়ে আপোনালোকৰ লগত কিছু কথা পাতিবলৈ পাই প্ৰথমতেই ভাল লাগিছে, আনন্দিত হৈছোঁ। আৰু ট্ৰেঞ্চলেটৰ্ছ গ্ৰুপটোৱে এই যি অনুবাদৰ প্ৰায় 10 দিনীয়া কৰ্মশালা বা অনুবাদকৰ আড্ডা শিক্ষক যি অনুষ্ঠান আয়োজন কৰিছে, সেই অনুষ্ঠানটো প্ৰথম অনুষ্ঠানটোত প্ৰথমবাৰৰ বাবে কথা ক'বলৈ পাই ভাল লাগিছে। আৰু মই ভাবোঁ যে এই কৰ্মশালাখন বা এই অনুবাদকৰ আড্ডা অনুষ্ঠানটোৱে প্ৰায় সকলো অনুবাদক, নতুন অনুবাদৰ শিকাৰুক উৎসাহিত কৰিব, অনুপ্ৰাণিত কৰিব, আৰু অনুবাদ কৰিবৰ কাৰণে নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীবিলাকক, নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰিব, সেই আশা লৈয়ে মই আজি এই অনুষ্ঠানটো আৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ। প্ৰথমতেই এটা একেবাৰে সাধাৰণ স্পষ্টীকৰণ যে মই অনুবাদক নহয়, মই নিজে অনুবাদৰ লগত জড়িত ব্যক্তি নহয়। মই অনুবাদ সম্পৰ্কে যিখিনি কথা মই ভাবোঁ বা যিখিনি বুজি পাওঁ, সেইখিনি কথা সাহিত্যৰ ছাত্ৰ হিচাপে অনুবাদৰ বিষয়টোৰ প্ৰতি আগ্ৰহ থকা বা অনুবাদ সাহিত্য পঢ়া এজন পাঠক হিচাপেহে, সেইকাৰণে মোৰ কথাখিনিত একেবাৰে প্ৰায়োগিক কথা নিশ্চিতভাৱে নাথাকিব, কাৰণ মই নিজে কাহানিও সেই সাহিত্যখনৰ লগত জড়িত নহয়। তথাপিও অনুবাদক দ্য ট্ৰেঞ্চলেটৰ্ছ এই পৃষ্ঠাটোৰ পৰা মোক সাধাৰণতে গল্পৰ অনুবাদ এই ধৰণৰ এটা বিষয় তেওঁলোকে ধৰি দিছিল, বিষয়টোত আলোচনা কৰিবৰ কাৰণে অনুৰোধ জনাইছিল। মই মোৰ একেবাৰে সীমিত অভিজ্ঞতা আৰু উপলব্ধিৰ মাজেৰে মই কি ভাবোঁ আচলতে গল্পৰ অনুবাদ, মই কি ধৰণৰ অনুবাদ পঢ়ি ভাল পাওঁ, গল্পৰ অনুবাদ এটাত কি ধৰণৰ সমস্যা হ'ব পাৰে বুলি মই ভাবোঁ, বা কাহিনী সাহিত্য কেৱল গল্প বুলিয়েই নহয়, গল্প আৰু উপন্যাসৰ যদিও তাৰ দৈক্ষক লৈ তাৰ কিছু পাৰ্থক্য আছে, কিন্তু কাহিনী সাহিত্য হিচাপে গল্প বা উপন্যাসৰ যিহেতু তাৰ মূল ৰূপটো একেই হৈ পৰেগৈ, সেইকাৰণে একে ধৰণৰ কিছু প্ৰত্যাহ্বান থাকে। সাধাৰণতে গল্প বা মূল সমগ্ৰ কাহিনী সাহিত্যতনো অনুবাদৰ ক্ষেত্ৰত কি ধৰণৰ জটিলতাৰ সৃষ্টি হয়, অনুবাদক এজনে কি ধৰণৰ প্ৰত্যাহ্বানৰ মুখামুখি হয়, সেই ধৰণৰ কিছু কথা মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ ভাল পাম। প্ৰথম যিটো কথা আমি গম পাওঁ যে অনুবাদ বুলি কোৱাৰ লগে লগে ই সহজ ভাষাত ক'বলৈ গ'লে ই এটা ভাষাৰ পৰা আন এটা ভাষালৈ ৰূপান্তৰ বুলি আমি বুজোঁ। কিন্তু যদি একেবাৰে অনুবাদৰ তাত্ত্বিকভাৱে অনুবাদৰ ধাৰণাটোৰ ভিতৰলৈ যাওঁ, তেতিয়া আমি এটা কথা গম পাওঁ যে ই কেৱল ভাষাৰ ৰূপান্তৰ নহয়। অৰ্থাৎ অনুবাদ কেৱল এটা ভাষাৰ পৰা আন এটা ভাষালৈ ৰূপান্তৰ নহয়, ই সাহিত্যৰ অনুবাদৰ ক্ষেত্ৰত, সাহিত্য ভিন্ন অনুবাদৰ ক্ষেত্ৰত কথাটো বেলেগ হ'ব, সাহিত্য অনুবাদৰ ক্ষেত্ৰত ই কিন্তু একেটা সময়তে একোজন লেখকৰ জীৱনবোধৰো অনুবাদ, এজন লেখকে কঢ়িয়াই ফুৰা তেওঁৰ দাৰ্শনিক উপলব্ধিৰো অনুবাদ, আৰু একেটা সময়তে লেখকজনে প্ৰতিনিধিত্ব কৰা তেওঁৰ সংস্কৃতিৰো অনুবাদ। সেইকাৰণে অনুবাদ বিষয়টো আচলতে বহুত বেছি জটিল আৰু ধাৰণাটো বহুতখিনি বহুতা বিভক্ত, তাক আমি কেৱল ভাষাৰ অনুবাদৰ মাজেৰেই, কেৱল ভাষাটো সলনি কৰি দিয়াৰ লগে লগেই সাহিত্যৰ অনুবাদ আচলতে হৈ নুঠেগৈ। কাৰণ অনুবাদৰ যদি আমি প্ৰকাৰবিলাক চাওঁ, পদ্ধতিবিলাক চাওঁ, আমি বহুতবিলাক পদ্ধতি দেখোঁ যে শব্দানুবাদ, ভাৱানুবাদ, বাখ্যানুবাদ, হাৰানুবাদ, এই ধৰণৰ বহুখিনি পদ্ধতি থাকে। কিন্তু সাহিত্যৰ পাঠৰ ক্ষেত্ৰত কোনটো অনুবাদৰ পদ্ধতি বিশেষভাৱে গুৰুত্বপূৰ্ণ বা কোনটো পদ্ধতিক বিশেষভাৱে প্ৰয়োজনীয় বুলি অনুভৱ কৰা যায়, মূল কথাটো হ'ল এইটোৱেই যে সাহিত্যৰ অনুবাদ কেৱল ভাষাৰ অনুবাদ নহয়, ই লেখকজনৰ জীৱনবোধ, তেওঁৰ জীৱনৰ দাৰ্শনিক উপলব্ধি আৰু একেটা সময়তে তেওঁ প্ৰতিনিধিত্ব কৰা সংস্কৃতিৰ অনুবাদ। আৰু সেইবাবেই চাগে এই ধৰণৰ সৃষ্টিশীল সাহিত্যৰ ক্ষেত্ৰত, অনুবাদৰ ক্ষেত্ৰত কিছু সমস্যা বা জটিলতা দেখিবলৈ পোৱা যায়। কিছুমান আমি সৰু সৰু যদি আমি উদাহৰণৰ ফালৰ পৰা যদি আমি চাব খোজোঁ, যেনেকৈ অসমীয়া ভাষাৰ বিশেষ ধৰণৰ কিছুমান কালিকা আছে বুলি আমি কওঁ, আমাৰ সম্বন্ধবাচক শব্দবিলাক
আমাৰ নিজস্ব কিছুমান সাংস্কৃতিক আৰু ঐতিহাসিক চিত্ৰকল্প, আমাৰ মানুহৰ মুখৰ ভাষা, লোকভাষা, এইবিলাক সদায় অনুবাদযোগ্য হয়নে? কিন্তু আমি এটা কথা জানো যে সাহিত্যৰ যেতিয়া ভাল অনুবাদ এটা, আমি কোন যিটো অনুবাদক ভাল অনুবাদ বুলি ক'ম, সেই অনুবাদটো মূলৰ প্ৰতি অনুগত হ'ব লাগিব। এইটো আমি ভাল অনুবাদৰ সদায় প্ৰথম আৰু প্ৰাথমিক চৰ্ত বুলি কওঁ, যে সি মূলৰ প্ৰতি আনুগত্যশীল হ'ব লাগিব। তাৰপিছতো আমি এইটো কথা জানো যে মূলৰ প্ৰতি আনুগত্যশীল হোৱাৰ পাছতো অনুবাদকজনে নিজৰ প্ৰয়োজন সাপেক্ষে কিছু পৰিমাণে সংযোজন আৰু বিয়োজনো কৰিব পাৰিব। আমাৰ অসমীয়া সাহিত্যত মাধৱ কণ্ডলীৰ ৰামায়ণৰ অনুবাদী আচলতে এই ক্ষেত্ৰত আটাইতকৈ উজ্জ্বল অনুপম উদাহৰণ বুলি আমি ক'ব পাৰোঁ, য'ত তেওঁ এই সংযোজন বিয়োজনেৰে বাল্মীকি ৰামায়ণৰ 5টা কাণ্ড অনুবাদ কৰিছিল। যি কি নহওক, যে অনুবাদ বুলি কোৱাৰ লগে লগে আমি এটা কথা গম পালোঁ যে ইয়াত এটা বিশেষ ধৰণৰ ভাষা, সংস্কৃতি আৰু লেখকজনৰ ক'বলগীয়া মূল বক্তব্যক আমি সেই হুবহু ৰূপতেই আমি পাব লাগিব, অবিকৃতভাৱে আমি পাব লাগিব। ভাল অনুবাদৰ ক্ষেত্ৰত এইটো এটা প্ৰাথমিক চৰ্ত। আমি এটা কথা কৈ আছিলোঁ যে অনুবাদৰ ক্ষেত্ৰত আমি ভাষাটোৰ কালিকা, ভাষাটোৰ সাংস্কৃতিক চিত্ৰকল্প, ভাষাটোৱে বহন কৰি অহা ঐতিহ্য, এই সকলো কথাই অনুবাদকজনে অনুবাদ কৰিবলগীয়া হয়। অৰ্থাৎ লক্ষ্য ভাষাৰ পৰা উচ্চ ভাষালৈ পাঠ এটা লৈ অনাৰ সময়ত অনুবাদক এজনে কেৱল ভাষাটোৰে অনুবাদ নকৰিব, তেওঁ এই ভাষাটোৰ লগত জড়িত সংস্কৃতি, ভাষাটোৰ লগত জড়িত ইতিহাস আৰু সেই ভাষাটো লেখা লেখকজনৰ যিটো বিশেষ ধৰণৰ গদ্যশৈলী, আৰু সেই গদ্যশৈলী আকৌ বহু সময়ত ঐতিহ্য আৰু সংস্কৃতিৰ পৰাই আহৰিত হয়। এই গোটেই কথাবিলাক আচলতে তেওঁ আত্মস্থ কৰি ল'বলগীয়া হয়। সেইকাৰণে আচলতে কোৱা যায় যে ভাল অনুবাদ খুবেই বেছি প্ৰত্যাহ্বানৰ আৰু জটিল কাম। কেৱল দুটা ভাষাত সমান দখল থাকিলেই এজন লেখক, এজন ব্যক্তি অনুবাদক হ'ব পাৰেনে, এই কথাটো সেইকাৰণে এটা খুব জটিল প্ৰশ্ন। অৰ্থাৎ ইয়াৰ লগত আৰু বহুখিনি দিশ জড়িত হৈ পৰে, আৰু তাৰ বাবে আৰু এটা কথা দৰকাৰ যে সৃষ্টিশীল সাহিত্যৰ অনুবাদকজনো কিন্তু সৃষ্টিশীল হোৱাটো দৰকাৰ। কাৰণ সৃষ্টিশীল সাহিত্যৰ অনুবাদ এটা বিশেষ ধৰণৰ সংবেদনশীল কাম। কাৰণ আমি এজন বিশেষ ধৰণৰ লেখকক, লেখকজনৰ ভাষা, লেখকজনৰ সভ্যতা, লেখকজনৰ সংস্কৃতিক আমি আন এটা ভাষাৰ পাঠকৰ সন্মুখত সংস্থাপিত কৰিম। সেইকাৰণে ই এটা বিশেষ ধৰণৰ সংবেদনশীল কাম, কাৰণ অনুবাদকজনৰ সামান্য কিছু বিচ্যুতিয়ে গোটেই তেওঁৰ মূল পাঠটোৰ, বক্তাজনৰ মূল মূল পাঠটোৰ কথকজনৰ ক'বলগীয়া কথাখিনি ভুলভাৱে লক্ষ্য ভাষাৰ পাঠকৰ সন্মুখলৈ লৈ যাব পাৰে। এই ক্ষেত্ৰত সদায় অনুবাদকজন সতৰ্ক হৈ থকাটো দৰকাৰ। অৰ্থাৎ বিশেষভাৱে ভাষাৰ ক্ষেত্ৰত যিটো সমস্যা আহে, যে ভাষাটোৰ যিটো আমি কালিকা বুলি কওঁ, এটা বিশেষ ধৰণৰ ভাষাৰ, যেনে অসমীয়া ভাষাৰ কালিকা বুলি কোৱাৰ লগে লগে ইয়াত যিবিলাক আমাৰ লোকভাষা, আমাৰ প্ৰবাদ পতন্তৰ, জতুৱা ঠাঁচ, ফকৰা যোজনা, এই কথাবিলাক যিবিলাক আহে, এইবিলাকৰ অনুবাদ কিন্তু বহু সময়ত প্ৰত্যাহ্বানৰ কথা। আৰু বহু সময়ত এনেকুৱা সময়ত এনেকুৱাও হয় যে অনুবাদৰ সময়ত হয়তো অনুবাদকজনে তেতিয়া ক'ৰবাত পাদটীকাৰ সহায় লৈছে, প্ৰসংগ সূত্ৰৰে দি ব্যাখ্যা কৰিবলগীয়া হৈছে যে বিষয়টো কি, প্ৰসংগত এই কথাটো কোৱা গৈছিল, যেনেকৈ সম্বন্ধবাচক শব্দবোৰ। কাৰণ আমাৰ অসমীয়া ভাষাত ইমান বেছি সম্বন্ধবাচক শব্দ, যিবিলাক সম্বন্ধবাচক শব্দ আমি ইংৰাজী বা আন বিদেশী ভাষাত নাপাবও পাৰোঁ বা নাথাকে সেই সময়ত, কিন্তু আমাৰ সম্বন্ধবাচক শব্দবিলাকৰ আকৌ একো একোটা সাংস্কৃতিক তাৎপৰ্য আছে। আৰু এই অনুবাদৰ সময়ত অনুবাদকজনে কিন্তু সেই কথাটো মনত ৰাখিবলগীয়া হয়, কাৰণ এই সম্বন্ধবাচক শব্দটোৱে আকৌ এই ইয়াৰ যিটো সামাজিক সাংস্কৃতিক অৱস্থা, ইয়াৰ মানুহৰ সাংস্কৃতিক পৰিমণ্ডল, আমাৰ পৰিয়াল ব্যৱস্থা, আমাৰ সামাজিক গাঁথনি, এই গোটেই কথাবিলাকক কিন্তু প্ৰতিনিধিত্ব কৰে। সেইকাৰণে কেৱল দুটা বা তিনিটা শব্দ হয়তো সম্বন্ধবাচক শব্দৰে আমাৰ ইমান বেছি, আমাৰ মামা, খুৰা, খুৰী, পেহা, পেহী, জেঠাই, ইমানবোৰ শব্দ আছে, এইবিলাকক হয়তো বহু সময়ত প্ৰতিনিধিত্ব কৰিব নোৱাৰিবও পাৰে। অৰ্থাৎ এই গোটেই কথাবিলাক অনুবাদক এজনে অনুবাদৰ সময়ত মনোযোগী হৈ থকাটো দৰকাৰ হয়। তাৰ লগতে সাংস্কৃতিক চিত্ৰকল্পৰ কথাটো মই কৈছোৱেই, যে আমাৰ যেনেকৈ কিছুমান লোকগীত মাত আহে সাহিত্যত, সাহিত্যৰ বিভিন্ন সময়ত, গল্পবিলাকত, উপন্যাসত বহু সময়ত আহে, বা বিভিন্ন ধৰণৰ ঐতিহাসিক প্ৰসংগ কিছুমান গুচি আহে, এইবিলাকৰ অনুবাদ বহু সময়ত
অসুবিধাজনক বুলি কোৱা হয়। সেইকাৰণে এই কথাবিলাকৰ প্ৰতিও যে ইয়াৰ মূলটোৰ সম্পূৰ্ণ একে ৰাখি ইয়াক কি ধৰণে বুজাব পৰা যায় সেই কথাটো অনুবাদক এজনৰ মনত ৰাখিবলগীয়া কথা। তাৰ লগতে আৰু এটা কথা একেই মানে ক'বলগীয়া হয় যে যিবিলাক সাংস্কৃতিকভাৱে সমৰূপতা থকা ভাষা ভাষীৰ মাজত যেতিয়া অনুবাদ হয়, যে অসমীয়া আৰু বঙলাৰ মাজত, অসমীয়া আৰু উৰিয়াৰ মাজত, অসমীয়া আৰু মানে মিথিলা ভাষীৰ ভাষাৰ মাজত বহুখিনি সাংস্কৃতিক সমৰূপতা দেখা পোৱা যায়। অৰ্থাৎ এই ধৰণৰ অনুবাদৰ সময়ত সেই অসুবিধাটো নাথাকে, কিন্তু অসমীয়াৰ লগত দক্ষিণ আফ্ৰিকাৰ কোনো এটা ভাষাৰ সাহিত্য, অসমীয়াৰ লগত ৰুচ সাহিত্যৰ যেতিয়া ৰুচ ভাষালৈ অনুবাদ কৰা যাব, তাত আমি কিছু বিশেষ ধৰণৰ পাৰ্থক্য দেখা পাম। সেই পাৰ্থক্যবিলাক আচলতে কি ধৰণে লক্ষ্য ভাষাৰ পাঠকক বুজাই দিব পৰা যায় আৰু মূলক একেই ৰাখি বুজাই দিব পৰাটো আচলতে অনুবাদক এজনৰ কাৰণে খুব প্ৰত্যাহ্বানৰ কথা। তাৰ লগতে আৰু এটা কথা আমি ক'বলগীয়া হয় যে ভাল অনুবাদ আচলতে সদায় এটা সাঁকোৰ কাম কৰিব। দুটা ভাষাৰ মাজত, দুটা সংস্কৃতিৰ মাজত, দুখন প্ৰদেশৰ মাজত ই এক ধৰণৰ সাঁকোৰ কাম কৰে, দলঙৰ কাম কৰে। আৰু সেইকাৰণে সাংস্কৃতিক বিনিময়ৰ কাৰণে, সাংস্কৃতিক একতা বা সাংস্কৃতিক ঐক্য প্ৰতিষ্ঠাৰ কাৰণে আজিৰ সময়ত অনুবাদ খুব বেছি প্ৰাসংগিক আৰু প্ৰয়োজনীয় হৈ পৰিছে। তাৰ লগতে আৰু যিটো অনুবাদৰ সৃষ্টিশীল সাহিত্যৰ অনুবাদৰ ক্ষেত্ৰত যিটো গুৰুত্বপূৰ্ণ কথা, যে ই আমাক এক ধৰণৰ আন্তৰ্জাতিকতা বোধ দিয়ে, এটা বিশেষ ধৰণৰ আন্তৰ্জাতিক ভাৱবোধ সৃষ্টি কৰাৰ ক্ষেত্ৰত অনুবাদৰ এটা বিশেষ গুৰুত্ব আছে। সেই কথাটো আচলতে আমি মনত ৰখা দৰকাৰ অনুবাদৰ গুৰুত্বৰ বিষয়ে কথা পাতোঁতে, সৃষ্টিশীল সাহিত্যৰ অনুবাদৰ বিষয়ে কথা পাতোঁতে। অৰ্থাৎ ই আমাৰ ভৌগোলিক মানচিত্ৰ, আমাৰ মাজত থকা ভৌগোলিক যিবিলাক পাৰ্থক্য সেইবিলাকক অতিক্ৰম কৰি গুচি যাব পাৰে। এটা এটা ভাষাৰ মানুহৰ চিন্তা, এটা বিশেষ সংস্কৃতিৰ মানুহৰ চিন্তা, এখন বিশেষ দেশৰ মানুহৰ চিন্তা আন এখন দেশলৈ, আন এখিনি মানুহৰ মাজলৈ ই লৈ যাব পাৰে। সেইটো এটা বিশেষ ধৰণৰ সৃষ্টিশীল সাহিত্যৰ অনুবাদৰ বিশেষ ধৰণৰ প্ৰয়োজনীয়তা বা গুৰুত্ব বুলি আমি অনুভৱ কৰোঁ। তাৰ লগতে আৰু এটা কথা যে একেবাৰে শেহতীয়াভাৱে সাহিত্যৰ যিবিলাক নতুন নতুন ধৰণৰ আলোচনা, তাত দুটা বিষয় খুব গুৰুত্বপূৰ্ণ হৈ পৰিছে। এটা কম্পেৰেটিভ লিটাৰেচাৰ বা তুলনামূলক সাহিত্য, আনটো ৱৰ্ল্ড লিটাৰেচাৰ আৰু বিশ্ব সাহিত্য। আৰু তুলনামূলক সাহিত্য আৰু বিশ্ব সাহিত্য এই দুয়োটাৰে যিটো স্বৰূপ, এই স্বৰূপটো কিন্তু অনুবাদ নিৰ্ভৰ। অৰ্থাৎ দুটা ভাষাৰ সাহিত্যৰ মাজত তুলনামূলক অধ্যয়ন কৰিবৰ কাৰণে অনুবাদ হ'বই লাগিব। বা এই ধৰণে বিশ্ব সাহিত্যনো কোনখিনি, আমি কওঁ যে যিখিনি বিশ্বৰ বিভিন্ন ভাষাত লিখা বাচক বনীয় সাহিত্য, শ্ৰেষ্ঠ সাহিত্য, মহৎ সাহিত্য, সেইখিনিকে আমি বিশ্ব সাহিত্য বুলি কৈছোঁ। কিন্তু আমি নিৰ্ণয় কেনেকৈ কৰিম যদি সেয়া অনুবাদ নহয়? অৰ্থাৎ বিশ্বৰ বিভিন্ন ধৰণৰ ভাষাত, কোনো প্ৰান্তীয় ভাষাত, কোনো আঞ্চলিক ভাষাত, কোনো প্ৰাদেশিক ভাষাত বিভিন্ন সময়ত সাহিত্য ৰচনা হয়, কিন্তু সেই সাহিত্যক আমি ঠিক একেখন সমতলত ৰাখি আলোচনা কৰিবৰ কাৰণে, তাক ঠিক একেটা পৰ্যায়ত আনি আলোচনা কৰিবৰ কাৰণে আমাক অনুবাদৰ গুৰুত্ব আছে। অনুবাদক অনুবাদৰ প্ৰয়োজন হয় আৰু ভাল অনুবাদৰ প্ৰয়োজন হয়। কাৰণ এই কথাটো ভাল অনুবাদ অনুবাদটো ভাল এইবাবেই হ'ব লাগিব, কাৰণ সি সাহিত্যৰ যিটো মূল পাঠটোৰ যিটো অৰিজিনেলিটি, সেইটো সি লৈ যাব পাৰিব লাগিব। আৰু সেই অৰিজিনেলিটিটো যি অনুবাদে লৈ যাব, সেই লৈ যাব পৰা অনুবাদকেই আমি সাধাৰণতে ভাল সাহিত্য বুলি, ভাল সাহিত্যৰ অনুবাদ বুলি আমি কওঁ। আৰু এটা প্ৰসংগ এইখিনিতে আমি অনুবাদৰ ক্ষেত্ৰত ক'ব লাগিব যে অনুবাদৰ গুৰুত্বৰ ভাগ কৰোঁতে, সেইটো হৈছে সাধাৰণতে যে আমি বিশ্ব সাহিত্যৰ কথা কৈ আহিছো, বিশ্ব সাহিত্যৰ স্বৰূপ আলোচনা কৰাৰ সময়ত বহু সময়ত দেখা যায় যে, বা এটা সময়ত যেতিয়া বিশ্ব সাহিত্যৰ সংজ্ঞা দিয়া গৈছিল, বিশ্ব সাহিত্যৰ স্বৰূপ চৰ্চা কৰা গৈছিল, তেতিয়া তাত বিশেষভাৱে প্ৰথম বিশ্বৰ দেশবিলাকৰ বা ইউৰোপীয় দেশবিলাক সাহিত্যৰ এক ধৰণৰ আধিপত্য আছিল, গুৰুত্ব আছিল। আনকি গোটেই বিশ্ব সাহিত্যৰ ইতিহাস লিখাৰ সময়তো সেয়া আছিল মূলতঃ ইউৰোপীয় সাহিত্যৰ ইতিহাস। অথচ চীন দেশত যে 5000 বছৰ ধৰি কবিতা লিখাৰ এটা পৰম্পৰা আছিল, সেয়া চীনা কবিতাবিলাকৰ অনুবাদ হোৱাৰ আগলৈকে কোনো গম পোৱা নাছিল। অৰ্থাৎ এই যিটো বিশেষ ধৰণৰ এটা বিশেষ ভাষাৰ আধিপত্য, এটা বিশেষ ভাষাৰ দমন সাহিত্যৰ মাজত চলি থাকিব, সাহিত্যৰ গোটেই ধাৰণাটোত চলি থাকে, সেইটোক নোহোৱা কৰিবৰ কাৰণেও অনুবাদৰ গুৰুত্ব আছে, সৃষ্টিশীল সাহিত্যৰ অনুবাদৰ গুৰুত্ব আছে, বিশেষভাৱে তাৰ গুৰুত্ব আছে।
সেইটো কথাও আমি অনুবাদক এজনে আচলতে মনত ৰাখিব লাগে আৰু অনুবাদ কামটোৰ প্ৰতি উৎসাহিত হোৱাটো দৰকাৰ। মই আকৌ চুটিগল্পৰ অনুবাদৰ প্ৰসংগটোলৈ উভতি যাব বিচাৰিছোঁ, যে চুটিগল্পৰ অনুবাদো মূলতঃ যিহেতু কাহিনী সাহিত্যৰে অনুবাদ, আমি তাত আমি দেখা পাম যে ভাষা সংস্কৃতি, লেখকৰ জীৱন দৰ্শন আৰু লেখকজনৰ নিজে প্ৰতিনিধিত্ব কৰা যিটো গদ্যশৈলী, এই গোটেই কথাকেইটাকে আন এটা ভাষাৰ পাঠকৰ সন্মুখত অনুবাদকজনে উপস্থাপিত কৰিবলগীয়া হয়। আৰু সাধাৰণতে আমি গদ্যশৈলীৰ ক্ষেত্ৰত আমি দেখা পাওঁ, যিটো খুব প্ৰত্যাহ্বানৰ কথা বুলি ভাবে অনুবাদকসকলে, যিহেতু সকলো লেখকৰে গদ্যশৈলীটো নিজা নিজা, কাৰোবাৰ আৰু কাহিনী ভেদে, পৰিস্থিতি ভেদে, পৰিৱেশ ভেদে গল্পটোত বা উপন্যাসখনত সুকীয়া সুকীয়া গদ্যশৈলী ব্যৱহাৰ কৰা যায়। ক'ৰবাত যদি কথোপকথনমূলক গদ্যৰীতি ব্যৱহাৰ কৰা গৈছে, ক'ৰবাত ব্যাখ্যামূলক গদ্যৰীতি এটা ব্যৱহাৰ কৰা গৈছে, ক'ৰবাত বিশ্লেষণাত্মক এটা গদ্যৰীতি আহিছে, এই এই গোটেই গদ্যৰীতিটো অনুবাদকজনে নিজৰ ভিতৰত আত্মস্থ কৰি ল'ব পাৰিব লাগিব। অৰ্থাৎ কাৰণ এনেকুৱা হয় যে কথোপকথনমূলক গদ্যৰীতিৰ ক্ষেত্ৰত যিটো প্ৰত্যাহ্বান আহে, যিটো সাধাৰণতে নাটকৰ অনুবাদৰ ক্ষেত্ৰত দেখা পোৱা যায়, যে বহু সময়ত এটা ভাষাত যিটো সংলাপ 4টা বা 5টা বাক্যত লিখি দিব পৰা যায়, সেইটো যদি আন এটা ভাষালৈ লৈ যোৱা হয়, সি বহু সময়ত হয়তো 8টা বা 9টা বাক্যলৈ গুচি গৈছে। কিন্তু মনত ৰাখিব লাগিব যে আমি এটা সংলাপৰ অনুবাদ কৰি আছো, বিশেষ এটা পৰিস্থিতিত এটা সংলাপ অনুবাদ কৰা গৈছে, সেই সময়ত অনুবাদটো মূলৰ অনুগত হৈ থাকিব লাগিবই, তাৰ লগতে আকৌ সি চুটিও হ'ব লাগিব, কাৰণ মূল পাঠটোতে 4টা 4টা বাক্যতেই তাক কোৱা গৈছে। কিন্তু লক্ষ্য ভাষাত যদি সি আকৌ 8টা বা 9টা বাক্যলৈ গুচি গৈছে, তেতিয়া ই বহু সময়ত অনুবাদটোৱে তাৰ যিটো মূলৰ যিটো সৌন্দৰ্য সেইটো হেৰুৱায় আৰু বহু সময়ত কৃত্ৰিম হৈ পৰিব পাৰে। কাৰণ আমি জানো যে কথোপকথনত মানুহে কিমান কথা ক'ব, বহুত দীঘল বাক্য বা এটা দফা এটা পেৰেগ্ৰাফ সাধাৰণতে কোৱা নাযায়, দুজন মানুহে কথা পাতি থাকোঁতে কথাবিলাক চুটি চুটিকৈ আগবাঢ়িব। কিন্তু অনুবাদৰ সময়ত এই ধৰণৰ প্ৰত্যাহ্বান কেতিয়াবা আহে, আৰু অনুবাদকজনে এই প্ৰত্যাহ্বানবিলাকৰ প্ৰতিও সাধাৰণতে মনোযোগী হ'বলগীয়া হয়। আৰু আন যিটো কথা মই আৰম্ভণিতেই কৈছোঁ, যে অনুবাদৰ কামটো সাধাৰণতে যিহেতু এটা সৃষ্টিশীল কামেই, ইচ্ছা অনুযায়ী তেওঁ কিছু সংযোজন, ইচ্ছা অনুযায়ী তেওঁ কিছু বিয়োজন ঘটাব পাৰিব লাগিব, কিন্তু তাক মূলৰ সৌন্দৰ্য লাঘৱ নোহোৱাকৈ, মূলৰ বক্তব্য বিকৃত নোহোৱাকৈ, আৰু তাৰ লগতে যিবিলাক সাধাৰণতে পৰিসংখ্যা থাকিব, যিবিলাক ভৌগোলিক কথা থাকিব বা এই ধৰণৰ সংখ্যাবাচক কথা থাকিব, সেইবিলাক সাধাৰণতে অনুবাদক এজনে সলনি কৰাটো উচিত নহয় বুলি কোৱা হয়। তাৰ বাহিৰে আন আন কিবা কিবি বৰ্ণনাৰ সময়ত, আনুষংগিক বৰ্ণনাৰ সময়ত ইচ্ছা অনুযায়ী কিছু সংযোজন কিছু বিয়োজন কৰি ল'ব পাৰে। আৰু বহু সময়ত এনেকুৱা হয় যে কোনো এটা অভিব্যক্তি অনুবাদযোগ্য নহয়, মানে অনুবাদ কৰিব পৰা নাযায়। কিছুমান সাংস্কৃতিক অসুবিধাও এই সময়ত থাকে, যে সাংস্কৃতিক অসুবিধাৰ বাবে বহু অভিব্যক্তি এটা ভাষাৰ মানুহে বুজি পোৱা অভিব্যক্তি এটা আন ভাষাৰ মানুহে তাক ল'ব নোৱাৰে। আৰু আগতে মই কৈছো যে সাংস্কৃতিক পাৰ্থক্যটো দীঘলীয়া হয়, দূৰত্বটো বেছি থাকে, সেই সময়ত সাধাৰণতে কোৱা যায় যিটো আটাইতকৈ নিকটতম অভিব্যক্তি, যে মূল অভিব্যক্তিটো ঠিক কৰিব পৰা হোৱা নাই, কিন্তু মূল অভিব্যক্তিৰ যিটো নিকটতম অভিব্যক্তি, সেইটোক যদি অনুবাদকজনে অনুবাদ কৰে, তেতিয়াহ'লেও সি মূলৰ যিটো সৌন্দৰ্য আৰু মূল পাঠটোৱে ক'বলগীয়া বক্তব্যক কোনো ধৰণৰ বিচ্যুত নোহোৱাকৈ লক্ষ্য ভাষাৰ পাঠকজনৰ ওচৰলৈ লৈ যাব পাৰে। তাৰ লগতে আৰু এটা কথা, যে আমাৰ ভাষাটোৰ ক্ষেত্ৰতেই দেখা পাওঁ যে বহু প্ৰতিশব্দ আমি নাপাওঁ, বিচাৰি পোৱা নাযায়, এইটো এটা খুব গুৰুত্বপূৰ্ণ কথা, যে কিছু প্ৰতিশব্দ ভাষাৰ তাত নাথাকে। আৰু ইয়াৰ পিছৰ আলোচনাবিলাকত নিশ্চয় এইবিলাক বিষয়ে আহিব, যে সমাজ বিজ্ঞানৰ আলোচনাৰ সময়ত, সমাজ বিজ্ঞানৰ অনুবাদৰ সময়ত আমি বহুবিলাক প্ৰতিশব্দ বিচাৰি নাপাওঁ। কাৰণ মই এতিয়া এটা শব্দৰ উদাহৰণ দিব বিচাৰিম, যে আমি খুব ইংৰাজীত যিটো শব্দ ব্যৱহাৰ কৰি থকা যায় কুৱেৰ লিটাৰেচাৰ, সেই শব্দটোৰ আমি অসমীয়া প্ৰতিশব্দ আমি ঠিক সঠিককৈ আমি এতিয়াও দিব পৰা নাই। এই ধৰণৰ কিছু কাম কিন্তু আমাৰ আছে, আমি সাহিত্যৰ অনুবাদ কৰাৰ সময়ত, কাহিনী সাহিত্য অনুবাদ কৰাৰ সময়ত আমি এইবিলাক কথাও আচলতে ভাবিব লাগিব, যে আমাৰ এটা উপযুক্ত আৰু সঠিক প্ৰতিশব্দ আমি তৈয়াৰ কৰি ল'ব পাৰিছো নে নাই। এই ক্ষেত্ৰত নিশ্চয় ভাষাৰ ছাত্ৰসকলৰ, ভাষাৰ লগত জড়িত ব্যক্তিসকলৰ আৰু বিশেষভাৱে আমাৰ বিশ্ববিদ্যালয় কেইখনৰো কিছু গুৰুত্ব থাকিব, তেওঁলোকৰো কিছু কৰিবলগীয়া কাম থাকিব। আৰু এটা কথা,
গল্পৰ অনুবাদৰ কথা কওঁতে মোৰ এখন কিতাপৰ কথা আচলতে মনত পৰিছিল। খুব সৰুতেই পঢ়া চুটি গল্পৰ সংকলন আছিল বিদেশী গল্পৰ সঁফুৰা, অমিয়া দেৱী, যদি মোৰ নামটো ভুল হৈ যোৱা নাই আৰু, তেওঁ সম্ভৱ অনুবাদ কৰিছিল, অনুবাদেই কৰিছিল নে সম্পাদনা কৰিছিল ঠিক মই পাহৰি গৈছোঁ। অনুবাদ গল্পৰ সংকলন আছিল আৰু মই পঢ়া বিদেশী গল্পৰ প্ৰথম সংকলন আছিল আচলতে সেইটো। মোপাছা, চেখফ, অ' হেনৰি, তেওঁলোকৰ গল্প সেইখন সংকলনতে প্ৰথম পঢ়িছিলোঁ আৰু অনুবাদখিনি পঢ়ি খুব ভাল লগা হৈছিল, যিটো এক ধৰণৰ অনুবাদটো জীৱন্ত হৈছিল, সজীৱ হৈছিল আৰু মূলৰ যিটো প্ৰাণ শক্তি সেইটো অনুবাদত থাকি গৈছিল। আৰু মই ভাবোঁ যে এইটো এটা খুব মন কৰিবলগীয়া কথা, আমাৰ অনুবাদকসকলে তেওঁলোকৰ অনুবাদ কৰ্মত এইটো ৰক্ষা কৰিব লাগিব। নতুন অনুবাদকসকলে এই যাত্ৰাটোত আগবাঢ়িব বা আগবাঢ়িছে, তেওঁলোকৰ বহুতখিনি দায়িত্ব আছে। আৰু আমি এটা কথা মই আগতেই কৈছোঁ যে আজি মাতৃভাষা দিৱসৰ দিনা আমি অনুবাদৰ কথা পাতিছোঁ আৰু আমাৰ ভাষাটো সমৃদ্ধ হ'বৰ কাৰণে আমি আন ভাষাৰ সাহিত্য আমালৈ অনুবাদ কৰিবই লাগিব। আৰু আমাৰ যিখিনি শ্ৰেষ্ঠ মহৎ সাহিত্য, বাচক বনীয়া সাহিত্য, তাক আমি আমাৰ ভৌগোলিক আৰু সাংস্কৃতিক মানচিত্ৰক অতিক্ৰম কৰাই বিশাল পাঠক সমাজ এখনলৈ লৈ যাবৰ কাৰণে আমি অসমীয়া ভিন্ন আন ভাষাবিলাকলৈ, ইংৰাজী, বঙলা, উৰিয়া, হিন্দী, এই সকলো ভাষালৈ অনুবাদৰ দুৱাৰখন আমি মুকলি কৰি দিব লাগিব। আৰু সাধাৰণতে সেইকাৰণে যিসকল নতুন অনুবাদক, নতুন লেখক, অনুবাদৰ শিকাৰুৰ এই বিষয়টোৰ প্ৰতি আগ্ৰহ আছে, মই ভাবোঁ তেওঁলোকে এই প্ৰত্যাহ্বানটো লোৱাটো দৰকাৰ। খুব ভাল অনুবাদ কিছু আমাৰ এই সময়ত হৈও আছে, একেবাৰে আমি নাই বুলিও আমি ক'ব নোৱাৰোঁ। আমি মৌচম গগৈয়ে কিছু অনুবাদ কৰিছে, কিছু ক্লাছিক গ্ৰন্থৰ আমি অনুবাদ পাইছোঁ তেওঁ, টলষ্টয়ৰ যুদ্ধৰ ভ্ৰান্তি তেওঁ অনুবাদ কৰিছে, আমাৰ পাপ আৰু পৰাচিত তেওঁ অনুবাদ কৰিছে ক্ৰাইম এণ্ড পানিছমেণ্টৰ। তাৰ আগতে আমি মেক্সিম গৰ্কীৰ মাডাৰৰ এটা অনুবাদ পাওঁ, মাৰ অনুবাদ, এজন মৌচুম গগৈ নাছিল, মই নামটো ঠিক পাহৰি গৈছোঁ। ভাল অনুবাদ হৈ আছে আমাৰ ইন্দ্ৰাণী লস্কৰে খুব ভাল কাহিনী সাহিত্যৰ অনুবাদ কৰিছে, তেওঁৰ মই জুম্পা লাহিৰীৰ দ্য ল'লেণ্ডৰ অনুবাদটো নাম ল'ব বিচাৰিম। অনুবাদ হিচাপে পঢ়ি ভাল লগা আৰু এটা বিশেষ ধৰণৰ সেই জীৱন্ত এটা উপলব্ধি তাত আছে। ডক্টৰ স্বাতী কিৰণে কিছু বিদেশী ভাষাৰ গল্প আৰু আন ভাৰতীয় ভাষাৰ গল্প অসমীয়ালৈ অনুবাদ কৰি আছে। বিবেকানন্দ চৌধুৰী, তেওঁ এজন খুব ভাল অনুবাদক, কাহিনী সাহিত্যৰ গল্প তেওঁ অনুবাদ কৰিছে, এখন খুব ধুনীয়া অনুবাদ উপন্যাস প্ৰকাশ আলোচনীত ওলাই আছে। চিত্তা বেনাৰ্জী দিবাকৰুণীৰ যিখন দ্য পেলেচ অফ ইলিউশ্যন, মায়াৰ কাৰেং, এখন অনুবাদ কৰি আছে হুৰেণ তালুকদাৰ, চাগে নাম পাহৰি যাওঁ, হুৰেণ তালুকদাৰ। এই অনুবাদখিনি মই ভাবোঁ যে কিছু মই একেবাৰে সাম্প্ৰতিক সময়ত মনত অহা কেইজনমান অসমীয়া অনুবাদকৰ কথা কৈছোঁ যিসকলে কাহিনী, বিশেষভাৱে গল্প আৰু উপন্যাসৰ অনুবাদৰ লগত জড়িত। মই ভাবোঁ যে অসমীয়া সাহিত্যলৈ তেওঁলোকে অনুবাদ কৰিছে আৰু অসমীয়া ভাষাৰ পৰাও বহুকেইজন অনুবাদক আছে। আমি অলপতে আমি আৰুণি কাশ্যপে অসমীয়া গল্পৰ কিছু, বিশেষভাৱে সন্তাস যজ্ঞৰ সময়ৰ অসমীয়া কিছু গল্পক ইংৰাজীলৈ অনুবাদৰ এটা সংকলন তেওঁ প্ৰকাশ কৰিছিল। বহুকেইজন নতুন অনুবাদকৰ গল্প আমি তাত দেখিছোঁ, যিসকলে বিশেষভাৱে অসমৰ ৰাজনৈতিক কিছু গল্প, টেল অফ ইনচাৰ্জেঞ্চি এনেকুৱা কিবা আছিল নামটো, ইনচাৰ্জেঞ্চি সময়ৰ অসমীয়া কিছু গল্পক তাত অনুবাদ কৰা গৈছে। এইবিলাক ভাল কাম কিছু হৈ আছে সাম্প্ৰতিক সময়ত। একেবাৰে অনুবাদৰ জগতখনৰ যিটো আশা কৰিব পৰা বৰ নিৰুৎসাহজনক নহয়, মই ভাবোঁ যে এই যিটো ট্ৰেঞ্চলেটৰ্ছ অনুবাদক গ্ৰুপটোৱে যিটো কাম কৰি আছে, এই কামটো আৰু কিছু আগবাঢ়িব। এই গ্ৰুপটোৰ এটা বিশেষ ধৰণৰ গুৰুত্ব আছে বুলি মই কৈছোৱেই যে বহুখিনি অনুবাদ সাহিত্য আমি ইয়াত পঢ়িবলৈ পাইছোঁ, মানে কাহিনী সাহিত্যৰ উপৰিও আন বহুত ডকুমেণ্ট, দলিল, সাক্ষাৎকাৰ, ইণ্টাৰভিউ খুব দৰকাৰী। আমি এই গ্ৰুপটোৰ মাজে আমি পাঠকৰ সন্মুখলৈ আহিছে, গ্ৰুপটোৱে ভাল কাম কৰি আছে আৰু মই ভাবোঁ যে এই 10 দিনীয়া কৰ্মশালাখনৰ পৰা আৰু বহুত নতুন অনুবাদক ওলাব, যি অসমীয়া অনুবাদ সাহিত্যৰ জগতখনক সমৃদ্ধ কৰিব। মই সকলো লোকে শুভকামনা যাচিছোঁ। মই বিশেষ নকওঁ, মই একেবাৰে মোৰ ফালৰ পৰা কিছু একেবাৰে প্ৰাথমিক অনুবাদ সম্পৰ্কীয় কথা কৈছোঁ, একেবাৰে নতুন অনুবাদ কৰিবলৈ আগ্ৰহী ছাত্ৰ ছাত্ৰীসকলৰ উদ্দেশ্যে। এইখিনিকে কৈ মই মোৰ ক'বলগীয়াখিনি সামৰণি মাৰিছোঁ। ধন্যবাদ।